হাই বন্ধু বান্ধৱীসকল, এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি মই আপোনালোকক আসাম গ্ৰামীণ বিকাশ বেংকৰ উইথড্ৰৰ ফৰ্মখন কেনেকৈ ফিল আপ কৰে তাকে দেখুৱাই দিবলৈ চেষ্টা কৰিম। ভিডিঅ'টো সকলোকে চাই থাকিব আৰু লগতে চেনেলটোত যদি নতুন চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ডেটটো ইয়াতে ষ্টাম্প মাৰি দিয়াই থাকিব, শাখাটো দি দিবা, যেতিয়া বেংকটো আছে সেইঠাইৰ নামটো দি দিবা। ইয়াতে আপোনাৰ নামটো দি দিব, আৰু একাউণ্ট নাম্বাৰটো দি দিব। ইয়াত পইচা সংখ্যাটো সংখ্যাৰে দি দিব, ইয়াত পইচাৰ সংখ্যাটো আখৰেৰে লিখি দিব। মোবাইল নাম্বারটি দিয়ে দিব, আর আপনার সাইন এটা করে দেব। দুটা পিছু আপনার দুটো সাইন করে দেব। আপুনি যদি চাইন কৰিব নাজানে, হাতৰ ষ্টাম্প দিয়ে, তেতিয়াহ'লে ইয়াতে এটা হাতৰ ষ্টাম্প দিব। ওলোটা পিঠি আপোনাৰ দুজন সাক্ষী লাগিব, সেই সাক্ষী দুজনৰ চাইনটো আৰু একাউণ্ট নাম্বাৰ দুটা ইয়াতে লিখি দিলে হ'ব।